These dialogues are from a famous play, a short story by Dr. Pavendranath Saikia. It was dramatized by Naren Fatgiri. Dhura Hal Natok Khonor Na. Mo Bor Bhal Pao E Natok Khonor E Soritra Tu Bihir Koi. Jane Ki Egora Ki Kurupa Swalir Jibonor Kotha. Eme Lage Sake De Literature Course Of Lage Sake E Story Tu. Anyways, Janakir Jibonoloi Sarijan Kuruka Hai. It has an irony. Still, Swalir Jibon ba Swalir Iman Ami Akbari Gosu, Mohilar Proti, Heritu Holoni Huanai. Ejoni Kurupa Swali, Kola, Aida, Toka, Mukhon, Humai Jua, they keep on a Bhano Hamutote. Are we able to have to the Kurukajoni, Biapatikulu, Hoda, Haldeka, or Boga Swali as only Hulu Halpa? Are you to be able to have Misa Hulate? Harbor of Iman Fair and Lovely Bikri no hold better, but fairness will be no hold. Anyways, Janaki Jibono is Haijan Kuru Hadi Sile. Prothom Tinijone Teo Doihik Habe Pabo Visarisil, Kiru Hehorjan Lila Kantor Logo, Janaki Mono Nikosi. ভাবিছিলো গছ কটা হলে ককাইটি আৰু নাহে যেনেকৈ আগৰ তিনিজন অহা নাছিল এইজনো নাহিব বুলি ভাবিছিল কিন্তু এদিন লীলাকান্ত আহে দুদিনমানৰ পিছত চিঞৰি চিঞৰি আইতা আইতা অ জানেকি আছনে বুলি জানেকি লৰ মাৰি ওলাই আহে বাহিৰলৈ একদম লীলাকান্তৰ মাত শুনি পেলাই লীলাকান্ত দেখি কয় ককাইটি আহিছ অ ব হেৰি নহয় ককাইটি তোৰটো গছ কটা কাম হৈ গ'ল এতিয়াও তই সদায় আহ কিয় বুলি কওঁতে লীলাকান্তই কয় তোক দেখি বৰ ভাল লাগে অ জানেকি মোক দেখি ভাল লাগিল বুলিয়ে যদি তই সদায় আহিবলৈ ল তেন্তে মৰিবি অ ককাইটি এটা কামকে কওঁ নহ'লে মোৰ ফটো একপিকে তুলি ল চাইও থাকিবি আৰু আমাৰ ঘৰলৈ অহ পদনামৰ পৰা হাতো কাঢ়িবি তেনেকে কওঁতে লীলাকান্ত এখন ৰঙা ফুলাম পাৰি চাদৰ উলিয়াই দিয়ে জানেকি দিয়ে দি পেলাই এই জানেকিটো আচৰিত হয় এইখন মোক নালাগে তয়ে ৰাখি থ তোৰ কামত আহিব পিছত সেই তেনেকে কিবা দিয়া নিয়া থোৱা কৰি থাকোঁতে সিফালৰ পৰা আইতা ওলাই আহে অ কোনে কথা পাতি আছ হয়নে গুম গুমকে মই শুনা পালোঁ তাৰপিছত জানেকিয়ে কয় আইতা চাচোন লীলা ককাইটি মোলে এখন ৰঙা ফুলাম পাৰি চাদৰলৈ আনিছে মই কৈছোঁ তয়ে ৰাখি থ মইনো এইখনেৰে কি কৰিম মৰমতে দিছে লৈ থ আকৌ কিনো ঘেন ঘেন পেন পেনখন কৰি আছ আইতাকৰ কথা হ'ল ল আৰু যাৰ এজনী কোনোমতে এজনী পঠিয়াব পাৰিলেই হ'ল মই মৰাৰ আগতে লীলাকান্তই দি গুচি যায় জানেকীৰ একদম বিৰাট ফূৰ্তি লাগে তাইৰ জীৱনলৈ প্ৰেম আহে দুমাহমানৰ পিছত জানেকীয়ে গম পায় যে লীলাকান্ত গয়া ৰাইজে ধুনীয়া ছোৱালী এজনৰ লগত এজনীৰ লগত ভৰি বান্ধি বিয়া পাতি দিয়ে গতিকে তাইৰ জীৱনৰ শেষ আশা শেষ প্ৰেম সেইখিনিও শেষ লীলাকান্ত আহে এদিন আহি পেলাই সেই চাদৰখন বিচাৰে কিয় কেমেৰা ওলাইছে মানে ঘৈণীয়েকে ফটো উঠিব সেইকাৰণে এই চাদৰখন পিন্ধিলে ৰঙা ৰঙা ফুল আছে যে ব্লেক এণ্ড হোৱাইট কেমেৰা ধুনীয়া দেখিব তাই আনি পেলাই দিয়ে দি পেলাই কয় কচোন ককাইটি চাদৰখন দি কি কৰিবি লীলাকান্তই কয় মই বিয়া কৰাই অনা মানুহজনী আৰু মোৰ হেঁপাহৰি চাদৰখন একেলগ কৰোঁগৈ বুলি কৈ লীলাকান্ত গুচি যায় আৰু সিদিনাখন জানেকীয়ে তাইৰ মনৰ কথা কয় জানো ককাইজি তহঁত লিখা পঢ়া জনা মানুহবিলাকে কি কথা কি মেৰভাগ লগাই ক মই ধৰিবগৈ নোৱাৰো পিছে এটা কথা মই ঠিকেই ধৰিব পাৰিছো মনোমোহন ৰুদ্ৰ আৰু তপুধৰে মোক ভোক লালসাৰ জুইত সেকি মাৰিব খুজিছিল আৰু তই ককাইজি ৰস দিবলৈ আহি কোনো বিচনাৰ ওচৰৰ বেৰত ৰাতি ঘপটো কৰি আহো নালাগে
কোনে মান ভক্ত এটা কি উঠিব না লাগে কোনে মোক রঙা ফুলক পাৰি সাগৰ উঠিব না লাগে মই তো কাহানিও তহতৰ ওচৰ লৈ যোৱা কৈ নাই তহতে মোক মৰিব নিদিও শান্তি জীয়াই থাকিব নিদিও তহতৰ মন বিলাক ইমান বয়া লগা কিয় ককাই